অসাধারণ প্রতিভার অধিকারী এগৰাকী কণমানি। নলবাৰী জিলাৰ টিহুৰ এগৰাকী কণমানিৰ হাতৰ পৰশত প্ৰাণ পাই উঠিল অযোধ্যাৰ ৰাম মন্দিৰ। টিহুৰ ৰতনপুৰৰ কুলেন বৰ্মনৰ 10 বছৰীয়া পুত্ৰ মৃন্ময় বৰ্মনে অসাধাৰণ প্ৰতিভাৰে সাজি উলিয়ালে অযোধ্যাস্থিত ৰাম মন্দিৰ। সীমিত সামগ্ৰীৰে কণমানি মৃন্ময়ে সাজি তোলা ৰাম মন্দিৰে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। পেলনীয়া কাৰ্টুনত আঠা লগাই ৰূপ দিয়া হৈছে ৰাম মন্দিৰৰ। 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনাখন সেই অনুষ্ঠান মোবাইলত দেখি ৰাম মন্দিৰ সজাৰ ইচ্ছা মনতে স্থিৰ কৰিছিল কণমানিগৰাকীয়ে। সৰুৰে পৰা বিভিন্ন ধৰণৰ মূৰ্তি সাজি চমক সৃষ্টি কৰি আহিছে কণমানি মৃন্ময়ে। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে এই ক্ষেত্ৰত মৃন্ময়ক কোনো ধৰণৰ সুবিধা আগবঢ়াব পৰা নাই যদিও কণমানিগৰাকীয়ে নিজেই এই ধৰণৰ কাম অব্যাহত ৰাখিছে। নমস্কাৰ, মোৰ নাম শ্ৰী মৃন্ময় বৰ্মন। কি বনাইছে? এটা ৰাম মন্দিৰ বনাইছো। কিমান দিন লাগিল? মোৰ কতে মিলি 5 দিন লাগিছে। মানে যিদিনা অযোধ্যাত ৰাম মন্দিৰ উদঘাটন হৈছিল যিদিনা মই মোবাইলত পাইছিলো, তাৰপাছত ফটো মাৰি থলো, তাৰপিছত তাত চাই চাই বনাইছো। মই আঠা, তাৰপাছত কাৰ্টন, আবহি পাত, তাৰপাছত ৰং, এইখিনি ফটোটো মোবাইলত ৰাখিছিলো ফটো মাৰি, তাৰপাছত তাত চাই চাই বনাইছো। সেইটো বটল আছে এটা, আৰু কাৰ্টন বাচা লগাই পেলনীয়া বস্তু লগাই বনাইছো। আগতে বনাইছো দুৰ্গা মূৰ্তি এটা বনাইছো, তাৰপিছত শিৱ মূৰ্তি এটা বনাইছো। ক্লাছ 6ত পঢ়ি আছো। ভাল পোৱা নেকি? ভাল পাওঁ। এইবিলাক যে বনোৱা, কেনেকৈ বনাবা? নিজে বনাওঁ। নিজে বনাওঁ।